পৌৰসভাৰ নিৰ্বাচনী বতাহ এতিয়া গৰম হৈ পৰিছে আৰু তিনিচুকীয়াৰ পোন্ধৰটা ৱাৰ্ডৰ প্ৰতিটো ৱাৰ্ডৰে নিৰ্বাচনী যি প্ৰচাৰ সেই প্ৰচাৰ তুংগত উঠিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়া পৌৰসভাৰ অন্যতম এটা ৱাৰ্ড আঠতম ৱাৰ্ডত উপস্থিত আছোঁ ৰাজাই দেখুৱাই আছে পৰিৱেশটো কেনেদৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে প্ৰতিগৰাকী প্ৰাৰ্থীয়ে আৰু ইয়াত আচলতে কংগ্ৰেছৰ কংগ্ৰেছ দলৰ পৰা যিগৰাকী প্ৰাৰ্থী প্ৰদান কৰা হৈছে প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে সেইগৰাকী অৰূপ দাস অৰূপ দাসৰ এনেদৰে নিৰ্বাচনী প্ৰচাৰ আজিৰ দিনটোত দেখা পোৱা গৈছে যিসমূহ ভোটাৰসকল আছে সেইসকল ভোটাৰ আমি মন্তব্য ল'বলৈ যত্ন কৰিম কিন্তু গান গাই এনেদৰে আহি যি নিৰ্বাচনী প্ৰচাৰ সেই নিৰ্বাচনী প্ৰচাৰ জয়াই অসমৰে আচলতে ধনী এই দেখা পোৱা গৈছে আৰু সেইসকলৰ মন্তব্য ল'ম আমি প্ৰথমে প্ৰাৰ্থীগৰাকীৰ মন্তব্য লৈ ল'ম আৰু যিবোৰ যিসকল লোক আহিছে প্ৰচাৰৰ বাবে সেইসকল লোকলৈ আমি মন্তব্য ল'বলৈ যত্ন কৰিম কিন্তু এটা পৰিৱেশ প্ৰথম ৰাজাই দেখুৱাই লৈছে যিটো গোটেইকে আচলতে গান গাই যি দেখি আছে এইটো পৰিৱেশ প্ৰতিগৰাকী লোক আচলতে অৰূপ দাসৰ বাবে ওলাই আহিছে আৰু প্ৰতি এগৰাকী সাম্ভাব্য প্ৰাৰ্থী আঠ নম্ব ৱাৰ্ডৰ বাবে আৰু অৰূপ দাসৰ আমি মন্তব্য ল'ম প্ৰথমতে মানে আপোনাৰ কাষলৈ আহিছোঁ কাষলৈ আহিব যিহেতু আপুনি আঠ নৱ ৱাৰ্ডৰ পৰা প্ৰতিদি আগবঢ়াইছে যথেষ্ট দেখা পাইছোঁ আপোনাৰ যিসমূহ লোক আহিছে আপোনাৰ সমৰ্থনৰ বাবে সেইসকল যথেষ্ট দেখা পাই পাইছে কি ক'ব ইচ্ছা নকৰে হয় তেওঁলোকে জানে যে এই অঞ্চলৰ মই এই অঞ্চলতে জন্মগ্ৰহণ কৰা এগৰাকী যুৱক গতিকে এই ৱাৰ্ডটিৰ বিষয়ে মই সম্পূৰ্ণ জ্ঞাত গতিকে কোন অঞ্চলত কিটো সমস্যা আছে মোৰ সম্পূৰ্ণ অৱগত গতিকে তেওঁলোকেও নিবিচাৰে যে এই অঞ্চলৰ পৰা এজন যোগ্য ব্যক্তি ইয়াৰ পৰা আগবাঢ়ি যোৱাটো বিচাৰে গতিকে তেওঁলোকে সমস্যৰে মোক সকলো সৰ্বশক্তিয়ে তেওঁলোকে মোক সমৰ্থন জনাইছে সমৰ্থন জনাইছে নিশ্চিতভাৱে এগৰাকী আছে ৰাজ্যিক পৰ্যায়ৰ নেতা তেখেতৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু আপোনালোকৰ দলৰ প্ৰতিটো ৱাৰ্ডতো আপুনি নিৰ্বাচনী প্ৰচাৰ চলাইছে আজিও দেখা পোৱা গৈছে সুন্দৰকৈ যি নিৰ্বাচনী প্ৰচাৰত আপুনি ভাষণ দি থকা গান গাই লগতে গান গোৱাৰ পিছত দেখিছিলোঁ এই ক্ষেত্ৰত আচলতে ভোটাৰ আকৰ্ষিত কৰিবৰ বাবে বিভিন্নজনে আচলতে এনেদৰে প্ৰচাৰ চলাইছে আপুনি যিহেতু আনকো যি পৌৰসভাৰ নিৰ্বাচন সেই নিৰ্বাচনৰ কেনেদৰে আচলতে ভোটৰ যিসকল ভোটাৰ আছে সেই ভোটাৰ মন জয় কৰি পৌৰসভাটো আপোনালোকৰ দখল লৈ নিব আচলতে আমি তিনিচুকীয়া পৌৰসভাৰ অন্তৰ্গত বাস্তৱ বিষয়বিলাক আমি ৰাইজৰ ওচৰত দৃষ্টিগোচৰ কৰিছোঁ বৰ্তমান বিজেপি চৰকাৰৰ যিটো ফুলফুলা চৰিত্ৰ তেওঁলোকে মিছলীয়া যিটো সপোন তিনিচুকীয়াবাসী ৰাইজক দিছিল তেওঁলোকে কৈছিল যে তিনিচুকীয়া স্মাৰ্ট চিটি ঘোষণা কৰিছিল তেওঁলোকে দুশ কোটি টকা দিম বুলি তেওঁলোকে ঘোষণা কৰিছিল কিন্তু বাস্তৱত তেওঁলোকে প্ৰায় তাৰ টেন পাৰ্চেণ্ট কাম কৰিবৰ কাৰণে তেওঁলোকে সক্ষম নহ'ল আৰু যিহেতু কংগ্ৰেছ দলৰ চ কংগ্ৰেছ চৰকাৰৰ সময়ছোৱাত যিমানবিলাক আমাৰ আঁচনি নিৰ্মাণ আমি হাতত লোৱা হৈছিল সেই আঁচনিসমূহ তেওঁলোকে আজি উন্মোচন কৰিছে তাৰ বাহিৰে তেওঁলোকৰ উদ্যোগত তেওঁলোকৰ নেতৃত্ব তিনিচুকীয়াবাসী ৰাইজৰ কাৰণে কোনো বিশেষ এটা কোনো আঁচনি নাই যি আঁচনিয়ে ৰাইজক উপকৃত কৰিব ৰাইজক ৰাইজক বিশ্বাস জগাব পৰা তেওঁলোকে এতিয়া ইতিমধ্যে তেওঁলোকে সক্ষম হোৱা নাই আৰু নিশ্চিত আপুনি যেতিয়া আচলতে পৌৰসভাৰ এগৰাকী উন্নয়ন পৰিষদৰ তাত চেয়াৰমেন হিচাপে আছিল তাৰপিছত আমি যথেষ্ট কাম কৰিছিলোঁ দেখিছিলোঁ কিন্তু পৌৰসভাৰ যিসমূহ চেয়াৰমেন বা যিসমূহ পৰৱৰ্তী থাকে সেইসমূহ পৰপতিত যথেষ্ট সময়ত এই আঠনৰ ৱাৰ্ডত দেখা পাইছে যথেষ্ট নলাদণ্ড বা সমস্যা আছে ষ্ট্ৰীট লাইটৰ সমস্যা আছে এইবোৰ সমস্যা দূৰ কৰাৰ ক্ষেত্ৰত অনাগত সময়ত আপোনালোকৰ যদি প্ৰাৰ্থী জিকে কেনেদৰে আচলতে আপোনালোকে এইসমূহ কাম সমাধান কৰিব হয় নিশ্চয় আমাৰ যি প্ৰাৰ্থী ইতিমধ্যে জিকাৰ যিটো মই অনুমান পাইছোঁ আৰু আমাৰ শিক্ষিত ব্যক্তি এগৰাকীক আমি আমাৰ দলৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু তেখেত এজন অমায়িক ব্যক্তি নিষ্ঠাবান কৰ্মী লগতে এই অঞ্চলৰ যিবিলাক সমস্যা অঞ্চল বিশেষকৈ লোক ৰাইজৰ লগত আলোচনা কৰি আন্তৰিকতাৰে সমস্যাবিলাক আমি সমাধান কৰিম বিগত ত্ৰিছ পোন্ধৰ বছৰ ধৰি এই অঞ্চলৰ পৰাই আমাৰ এজন ইয়াৰ যুৱক তেখেতে পৌৰসভাৰ সভাপতি আছিল পৌৰসভাখন এখন মিনি এখন ষ্টেট মিনিষ্টাৰ এটা ৰেংকৰ মিনিষ্টাৰ পৰ্যায় কিন্তু বাস্তৱত তেখেতৰ দায়িত্ব তেখেতে পালন কৰিবৰ কাৰণে কোনো সক্ষম নহ'ল আৰু মোৰ বিশ্বাস শিক্ষা কথা কথা আছে অন্যান্য বহুত কথা থাকে গতিকে আমাৰ যি যিগৰাকী প্ৰাৰ্থী ইতিমধ্যে কংগ্ৰেছ দলে প্ৰক্ষেপ কৰিছে তেখেতে এজন গ্ৰেজুৱেট ব্যক্তি আৰু তেখেতৰ ইচ্ছা আছে ভিজন আছে সেইকাৰণে দলে আমাৰ কেন্দ্ৰীয় নেতৃবৰ্গসকলে অঞ্চল বিষয়ে আলো আলোচনা কৰি তেখেতক পাৰ্থিত্ব প্ৰদান কৰিছে মোৰ বিশ্বাস অনাগত সময়ছোৱাত এই সমস্যাবিলাক সম্পূৰ্ণভাৱে সমাধান কৰিব পাৰিম বুলি মোৰ আশাবাদী নিশ্চিতভাৱে আশাবাদী ৰাইজে আশা কৰি ৰৈ থাকিব আপোনালোকৰ বাবে যিহেতু যিসমূহ সমস্যা এই সমস্যা সমাধান হ'বৰ বাবে আৰু বিশেষকৈ প্ৰতিটো তিনিচুকীয়া পৌৰভাৰ প্ৰতিটো ৱাৰ্ডতে দেখা পোৱা গৈছে যে আচলতে ভোটাৰ মন জয় কৰিবৰ বাবে প্ৰত্যেকে আকৰ্ষিত যিসমূহ প্ৰচাৰ সেই প্ৰচাৰ চলাইছে তিনিচুকীয়া আঠ নং ৱাৰ্ডতো এনেদৰে দেখা পোৱা গৈছে আচলতে কোনগৰাকী প্ৰাৰ্থীয়ে কাৰ মন ভোটাৰ মন জয় কৰিব পাৰিব ছয় মাৰ্চত যি নিৰ্বাচন হ'ব সেই নিৰ্বাচন দিনা আচলতে ফলাফল যিটো ন তাৰিখ ন তাৰিখৰ দিনা ন মাৰ্চত ফলাফল ঘোষণা হ'ব তেতিয়াহে আচলতে গম পোৱা হ'ব কোনে কোন কোনে আচলতে ভোটাৰৰ মন জয় কৰিবলৈ সক্ষম হ'ব